তোমাৰ কাৰোবাক খুব ভাল লাগে। তেওঁৰ বেকা হাঁহিটোত সৰু সৰু হৈ পৰা চকুহাল, উদাৰ কথাবোৰ, মাতটো, চুপতি ধেমালিবোৰ কিবা এটা ভাল লাগে। আকৌ কেতিয়াবা খপককৈ তেওঁৰ প্ৰফাইল পিকচাৰত মন কৰে। তেওঁৰ উজ্জ্বলে এট্ৰেক্টিভ দেই। চাই থাকোঁতেই জানো ক'ৰ পৰানো জুবিন দাৰ সেই ৰোমান্টিক গানবোৰ উঠি আহে। তেনেকৈ আমনি নিদিওঁ নিদিওঁকৈ আকৌ মেছেজ এটাকে দি দিয়া, ঐ কি কৰিছা, নাইবা খানা পিনা হ'লনে বুলি এক দুই মিনিটমান সময় যেন দুই তিনিদিনমান ৱেইট কৰি দিয়া। তেওঁৰ উদাসীনতাকে আকৌ প্ৰায়ৰিটি দি নিজকে কওঁ, আপুনি কাম চে কাম ৰাখনা ইয়াৰ। তাৰপিছত মেৰা দিল ভি কিতনা পাগল হে কে প্যার তো তুমসে করতা হে। এইবোরে ভাবর বুলবুল হয় ন কেতিয়াবা এনেকুৱা, যোনটো যেন হয় তেওঁৰ বেলিটোৰ দৰে আঁতৰত থাকে, একেবাৰে পাহৰি পেলোৱাটোতো অসম্ভৱ। নিজৰ মনটোকে ৰাখিবলৈ নকৰিবা নাই এনেকুৱা, মোৰ বেয়া লাগে কেতিয়াবা, সেইবুলিও আত্মাৰবোৰ মুখ খুলি ক'ব নোৱাৰি। হোৱাটছএপত অনলি শ্বেয়াৰ উইক কৰি ভৰাই ভৰাই ষ্টৰি ষ্টেটাছ দিব মন যায়। তথাপি সেই ভাল লগাবোৰে যে বুকুৰ ঘন উশাহবোৰ মিঠা কৰি ৰাখিছে। অঁ পিছে তাৰ মূল্য নিবিচাৰিবা, তোমাৰ মনৰ ভাল লগাবোৰৰ বিনিময়ত আশাবোৰ যে সদায় পজিটিভ হ'ব সেয়া তুমিও ক'ব নোৱাৰা, কোনেও ক'ব নোৱাৰে। কিন্তু সেই ভাল লগাবোৰ মৰহি যাবলৈ নিদিবা। সেই ভাল লগাবোৰে যেন মনৰ একোণত তোমাৰ শিশুসুলভ মনটোক জীপাল কৰি ৰাখিছে। সেই ভাল লগাবোৰেই যেন পৃথিৱীখন ৰঙীন কৰি ৰাখিছে। চকু তুলি চোৱা, সেই ভাল লগাবোৰেই যেন আকাশখন আৰু বেছি ফৰকাল কৰি তুলিছে। আজি যান্ত্ৰিকতাৰ মাজতো সেই ভাল লগাবোৰেই তোমাক মানুহ কৰি ৰাখিছে।